কোন শ্ৰেণীত পঢ়া এতিয়া? মই এতিয়া একাদশ শ্ৰেণীত। কি হৈছিলে কথাটো আচলতে? আচলতে আমাৰ মই ঠিক এই ৰিজাল্ট দিয়াৰ আগতে দশম শ্ৰেণীতে আছিলোঁ, এতিয়া ৰিজাল্ট দিয়াৰ পিছত একাদশত আহিছোঁ। দশম শ্ৰেণী আমাৰ শেষৰ পৰীক্ষা মেট্ৰিকৰ আমাৰ প্ৰথম মূল্যাংকন কৰিব বুলি কৈছিলে এটা পদ্ধতিত। সেই পদ্ধতিত মূল্যাংকন কৰোঁতে মোৰ যোনটো ফলাফল আহিছিল, তাৰপিছত এই যোনটো বিশেষ পৰীক্ষা পাতিলে সেইটো দিয়াৰ পিছতো তাৰ পৰীক্ষাৰ ফলাফলো মোৰ একেই আহিছে। আৰু সেইটোত মই বিশেষ পৰীক্ষা যোনটো পাতিছিলে আমাৰ 1 অক্টোবৰৰ পৰা 11 অক্টোবৰলৈকে সেইটো দিছিলোঁ। আৰু মানে এটা ছাবজেক্টতো এটা 1 মাৰ্কৰো বেলেগ হোৱা নাই, মানে গোটেইখিনি একেই আহিছে। আগৰ মাৰ্কশ্বীটখনে আহিছে, তাত খালি মোৰ ৰোল নম্বৰটো আৰু বিশেষ পৰীক্ষা বুলি এটা দিয়া আছে, উল্লেখ কৰা আছে, বাকী প্ৰায় একে আছে। একেই আহিছে। তুমি এতিয়া ছেটিছফাই হৈছা নাই? ছেটিছফাইডটো মই আগৰখনো হোৱা নাছিলোঁ, আগৰখনো নহৈ পেলাই মই দিছিলোঁ, আৰু একেই মাৰ্ক আহোঁতেতো এতিয়াও নাই হোৱা। কিন্তু মই এইটো আচৰিত হৈছোঁ যে মই যোনটো পৰীক্ষা দিয়াৰ আগতে যোনটো ফলাফল পাইছিলোঁ সেইটো আৰু পৰীক্ষা দিয়াৰ পিছতো এটা হ'লে মানিব পাৰিলোহেঁতেন যে মাৰ্কছ মোৰ কমিছে বা বাঢ়িছে, কিন্তু একেই হ'লেও মানিব পাৰিলোহেঁতেন যে শতাংশটো একেই আহিছে, 74 আহিছে। কিন্তু প্ৰতিটো ছাবজেক্টতে একেই যে মাৰ্ক আহিব পৰীক্ষা নিদিওঁ আৰু দিয়াৰ পিছতো, সেইটো অকণ মানে মই গ্ৰহণ কৰিব পৰা নাই। পৰীক্ষা কোনটো চেণ্টাৰত দিছিলে? মই দশন স্কুলত দিছিলোঁ, আমাৰ নগৰ। মই এনেই ৰামানুজন মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ আছিলোঁ, কিন্তু আমাৰ পৰীক্ষাৰ কাৰণে ফৰ্ম ফিল আপ গভৰ্ণমেণ্ট বয়জৰ পৰা কৰা হয়। হয়, মই অকলেই দিছোঁ, মানে মোৰ চিনাকি মই অকলেই দিছোঁ। পূৰ্বতে কিমান আছিল পাৰ্চেণ্টেজ? 74 এতিয়াও 74। আৰু প্ৰতিটো ছাবজেক্টত তুমি আগতে যিমান পাইছিলা এতিয়া কিমান? একেই পাইছোঁ, অলপো ইফালে ইফালে হোৱা নাই। শিক্ষা বিভাগত তোমাৰ কিবা আহ্বান থাকিব নেকি? শিক্ষা বিভাগক এতিয়া আহ্বান কাক দিম? কৈ পেলাইতো একো লাভেই নাই, কাৰণ কি কৰিছে চবেই দেখাই পাইছে। আৰু খালি এইটোৱে আছিল যে ইমান প্ৰতিজন শিক্ষাৰ্থীৰ লগত ইমান জীৱনৰ লগত ইমান হেতালি খেলিলে আৰু যাতে খেলিব নেখেলে আৰু, সেইটোৱে আশা কৰিছোঁ তেওঁলোকৰ পৰা। যেতিয়া 2 বছৰ এটা সন্তানে চকুৰ আগত কষ্ট কৰি থাকে, তাৰপাছত তেওঁলোকৰ মূল্যায়নটো পৰীক্ষা নোহোৱা হয়, তাৰপাছত আকৌ মূল্যায়নটো বেলেগ পদ্ধতিৰে কৰা হয়, সেইটোত পোৱা নম্বৰটোক লৈ ল'ৰাজন যেতিয়া অসন্তুষ্ট হয়, পৰীক্ষা বহাৰ কথাটো কয়, মাক হিচাপত অভিভাৱক হিচাপত যেতিয়া সন্মতি দিওঁ যে হয় তোমাৰ ইচ্ছাটো ঠিকে আছে বাৰু তুমি আগবাঢ়া, তাৰপাছত যেতিয়া পৰীক্ষাটো দিয়ে, দিয়াৰ ফলতো একেটাই যেতিয়া ৰিজাল্ট আহে, একেটাই যেতিয়া মাৰ্কশ্বীটখন পায়, আৰু তেতিয়া আকৌ ল'ৰাজন যেতিয়া হতাশ হয়, সেয়া দেখি মাক শতকৰাটো হ'ব পাৰে, কিন্তু বিষয়বিলাকত পোৱা নম্বৰ ইফাল সিফাল হ'বই দিয়কচোন, সেইটোতো এটা স্বাভাৱিক কথা এটা। যেতিয়া আপুনি খেল এখন নেখেলাকে আপোনাক এইটোত আপুনি পোৱাৰ যোগ্য এনেকুৱা ধৰণৰ আপোনাক দি থ'লে, তাৰপিছত আপুনি খেলখন খেলিলে, হয় হাৰিলে নহয় জিকিলে কিবা এটা হ'ব, কিন্তু একো পৰিৱৰ্তন নোহোৱাকৈ এই ব্যৱস্থাটোৱে কি দেখুৱাইছে ৰূপ মই একো ধৰিব পৰা নাই। এতিয়া আমিতোতো তেনেকৈ দিয়া নাছিলোঁ, মানে ল'ৰাই তেনেকৈ দিয়া নাছিল দিয়কচোন, কাৰণ ছিৰিয়াছলি পৰীক্ষা এটা দিওঁ বুলি দিছিল, আৰু সেই কথাটো কোৱা হৈছিল যে অসন্তুষ্ট পৰীক্ষাৰ্থীয়ে পৰীক্ষাটো দিয়াৰ সুযোগকণ সুবিধাকণ আছে কাৰণে অভিভাৱক হিচাপে সি ল'ব খোজোতে আমি মানা কৰা নাছিলোঁ। আৰু তেনেক্ষেত্ৰত এইটো ব্যৱস্থাটোৱে মানে কি ৰূপ বুমেৰাং কেনেকুৱা ধৰণৰ হেতালি খেলিছে বুজিব পৰা নাই। ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এনেকুৱা হ'ব নালাগে। শিক্ষামন্ত্ৰীক উচিত পদক্ষেপ ল'বলৈ আহ্বান জনাম, আৰু এনেকুৱা ধৰণৰ কাৰো লগত নহওক সেইটো কথাও বিচাৰিম। ছাত্ৰ ছাত্ৰীৰ মন ভাগি গৈছে ইতিমধ্যে, আৰু বিভিন্ন ধৰণৰ এনেকুৱা মানসিক চাপ তেওঁলোকৰ ক্ষেত্ৰত হৈ থকাৰ দৰে হৈছে, কাৰণ এইটো পৰীক্ষাটো নোহোৱাৰ মূল কাৰণ আছিল যে নিৰ্বাচন কেন্দ্ৰিক বিষয়টোও আছিল, লগতে কৰোণা কেন্দ্ৰিক বিষয়টোও আছিলে, দুয়োটাই আছিলে। কিন্তু নিৰ্বাচনৰ দৰে ডাঙৰ ব্যৱস্থা এটা যদি সম্পাদন হ'ব পাৰে, তেতিয়াহ'লে পৰীক্ষাৰ ব্যৱস্থাটো সম্পাদন হ'ব নোৱাৰাৰ কথাটো আচলতে নাছিল। তথাপি তেখেতসকলে যি ধৰণেৰে কিছুমান তেওঁলোকে ব্যৱস্থা ল'লে সেইটোক লৈ, আৰু তাত সেইটো সুৰুঙাও ৰাখি থৈছিল যে যিখিনি অসন্তুষ্ট তেওঁলোকে দিব পাৰে, সেই কথা সেই কামখিনিকো যেতিয়া সুচাৰুৰূপে সম্পাদন হোৱা নাই দেখা, এতিয়া তেওঁলোকলৈ আহ্বান, তেওঁলোকে নিজৰ নিজৰ বিভাগটোক, আমাৰ যি তেওঁলোকৰ প্ৰতি আস্থা আছে সেইটোক তেওঁলোকে উচিতভাৱে সম্পাদন কৰি দেখুৱাওক, আৰু তেনেধৰণৰ যাতে কাৰো লগত নহওক, কাৰণ এই প্ৰজন্মবিলাক হতাশ হ'লে ভৱিষ্যত অসমৰ যি সপোন, সেই সপোনবিলাক এনেও আধাতে মৰহি যাব, পংগু সপোন হ'ব।